এই বিষয়ে তুমি জয়ন্তৰ লগত কথা নাপাতা কিয়? এইটোতো তাৰো কোম্পানী। তেনেকৈ তুমি ভাবা, কি নাভাবে নহয়। ইয়াৰ পিছত তুমি কি কৰিম বুলি ভাবিছা? ইয়াৰ পিছত মই MBA কৰিব বিচাৰিছো। কাৰণ নজনাকৈ মোৰ কৰিবলৈ অলপ অসুবিধা হয়, অলপ আগতীয়াকৈ গ'লে মই প্লেন কৰিব পাৰোঁ। ৰাজবুৱাৰী আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 7 বজাত।